নমস্কাৰ আসাম মানি ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছো আজি আমি কথা পাতিম মিউচুৱেল ফাণ্ডত কেনেকৈ বিনিয়োগ কৰিব পাৰি সেই বিষয়ে কিন্তু মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰাৰ বিষয়ে কথা পতাৰ আগতে আমি কেইটামান কথাত মন কৰিব লাগিব সেই কথা হৈছে প্ৰথম কথাটো হৈছে মিউচুৱেল ফাণ্ড আমি যেতিয়া মিউচুৱেল ফাণ্ডৰ এডভাৰটাইজমেণ্ট চাওঁ তেতিয়াই এটা কথা লাষ্টত কয় যে মিউচুৱেল ফাণ্ড ৰিটাৰ্ণছ আৰ ডিপেণ্ডছ অন মাৰ্কেট ৰিস্ক or subject to market risk সেইটো মানে কি যেটো মিউচুৱেল ফাণ্ড হয় তেওঁলোকে আপোনাৰ ধনটো কোনো ষ্টক মাৰ্কেট বা ডেব মাৰ্কেটত লগায় আৰু এইটো যোনটো মাৰ্কেটত লগায় সেইটো ৰিটাৰ্ণটো গ্যাৰান্টিড নহয় আৰু সেইটো ৰিটাৰ্ণটো আপোনাৰ যোনটো ইকুইটি মিউচুৱেল ফাণ্ডৰ সেইটো ক্ষেত্ৰত আপোনাৰ ষ্টক মাৰ্কেটৰ পাৰফৰ্মেন্সৰ ওপৰত নিৰ্ভৰ কৰে অৰ্থাৎ যেতিয়া আপোনাৰ যদি ষ্টক মাৰ্কেটৰ পাৰফৰ্মেন্স ভাল হয় তেতিয়া আপোনাৰ মিউচুৱেল ফাণ্ডৰ পাৰফৰ্মেন্স ভাল হোৱাৰ আশা বেছি থাকে আৰু যেতিয়া মাৰ্কেট ডাউন হয় তেতিয়া আপোনাৰ ৰিটাৰ্ণ ফাণ্ডৰ মিউচুৱেল ফাণ্ডৰ স্কিমৰ ৰিটাৰ্ণ হয়তো ডাউন হ'ব পাৰে so সেইকাৰণে মিউচুৱেল ফাণ্ড ৰিটাৰ্ণ ইজ সাবজেক্ট টু মাৰ্কেট ৰিস্ক আৰু এই ক্ষেত্ৰত কোনো গ্যাৰান্টি নাথাকে যে আপুনি কোনো পাৰ্টিকুলাৰ ৰিটাৰ্ণ পাবই বুলি কোনো গ্যাৰান্টি নাথাকে কিন্তু ফিক্সড ডিপোজিট বা অন্যান্য যিবিলাক ফিক্সড ইনকাম সিকিউৰিটিজ থাকে সেই ক্ষেত্ৰত এটো পাৰ্টিকুলাৰ পাৰ্সেন্টেজ কিমান পাৰ্সেন্টেজ আপুনি ঘূৰাই পাব হেতু ৰিটাৰ্ণ থাকে দ্বিতীয়টো পইণ্ট হৈছে মিউচুৱেল ফাণ্ডৰ ওপৰত ট্যাক্স আপুনি যদি মিউচুৱেল ফাণ্ড এটা ইকুইটি মিউচুৱেল ফাণ্ড এটা এবছৰৰ ভিতৰতে বেছি দিয়ে তেতিয়া আপুনি শৰ্ট টাৰ্ম ক্যাপিটেল গেইন ট্যাক্স যোনটো 15% হয়তো দিব লাগে ইয়াৰ মানে হৈছে আপুনি যদি মিউচুৱেল ফাণ্ডে এবছৰৰ ভিতৰতে বেছি দিয়ে যোনটো গেইন হয় ধৰিলে আপুনি 10000 টকা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিছিলে আৰু হেতু আপোনাৰ বৰ্তমান 15000 হৈছে আৰু সেই যোনটো 5000 আপোনাৰ যোনটো গেইন হৈছে হয়তো ওপৰত আপুনি 15% ৰিটাৰ্ণ ইনকাম 15% ট্যাক্স দিব লাগিব যদি আপুনি এবছৰৰ ভিতৰতে সেল কৰি দিয়ে কিন্তু হেতু যদি এবছৰৰ পিছত সেল কৰা হয়তো আপোনাৰ হেতু 10% ৰিটাৰ্ণ হ'ব আৰু এটা কন্ডিশন আছে যদি আপোনাৰ টোটাল গেইন 1 লাখতকৈ কম হয় তেতিয়া আপুনি একো ট্যাক্স দিব নালাগে সেইকাৰণে মিউচুৱেল ফাণ্ড সমূহ এক বছৰতকৈ বা যিমান দীঘল সময়ৰ কাৰণে ৰাখিব পাৰি সিমান ভাল হয় তেতিয়া আপোনাৰ যোনটো ৰিস্ক ফেক্টৰ থাকে হেতু কমি থাকে আৰু ট্যাক্সৰ পৰিমাণো কমি যায় তৃতীয়টো পইণ্ট হৈছে মিউচুৱেল ফাণ্ডৰ ইনভেষ্ট কৰাৰ আগতে আপুনি কোনটো এসেট ম্যানেজমেন্ট কোম্পানীত ইনভেষ্ট কৰিছে হেতু জানিব লাগিব বৰ্তমান বজাৰত ভাৰতত বিভিন্ন বহুত ফাণ্ড হাউস আছে যেনে এক্সিস মিউচুৱেল এক্সিস বেংক এইচডিএফসি এএমসি আইসিআইসিআই প্ৰুডেন্সিয়েল কোটেক আৰু অন্যান্য ফাণ্ড হাউস আছে সেই কোনটো ফাণ্ড কিনিব হেতু কৰাৰ আগতে আপুনি কোনটো এসেট ম্যানেজমেন্ট কোম্পানীৰ আমি ইনভেষ্ট কৰিব তাৰ ৰেপুটেশন কেনেকুৱা কিমান বছৰ ধৰি মাৰ্কেটত আছে সেই বিষয়ে অলপ আপুনি জানি ল'ব নেক্সট পইণ্ট হৈছে মিউচুৱেল ফাণ্ডৰ প্ৰকাৰ আপুনি কোনটো মিউচুৱেল ফাণ্ড স্কিম কিনিব হয়তো ফাণ্ডৰ স্কিম কোনটো ফাণ্ডৰ ভিতৰত পৰে হয়তো লাৰ্জ কেপ নে মিড কেপ নে ব্যালেন্স ফাণ্ড নে অন্যান্য ডেপ ফাণ্ড নে কি সেই বিষয়ে আপুনি জানি ল'ব মিউচুৱেল ফাণ্ডৰ প্ৰকাৰসমূহ আমি আগৰ ভিডিঅ'তে ডিসকাস কৰিছো সেইটো লিংকটো মই কমেন্ট সেকশনত দি দিম নেক্সট পইণ্টটো হৈছে যোনটো স্কিম কিনিব গৈছে তাৰ পাৰফৰ্মেন্স কেনেকুৱা আপুনি কোনো এটা ফাণ্ড কিনাৰ আগতে আপুনি চাব তাৰ মিনিমাম 3 বা 5 বছৰ মিনিমাম সেই ফাণ্ডটো আছে যেন আৰু তাৰ 3 বা মিনিমাম 5 বছৰ পাৰফৰ্মেন্স যদি চাই কেনেকুৱা ৰিটাৰ্ণ দিছে যোৱা 5 বছৰ আৰু তাৰ কনসিস্টেন্সি কেনেকুৱা ধৰিলে এনেকুৱা হ'ব নালাগে যে এবছৰত হি 50% ৰিটাৰ্ণ দিলে কিন্তু তাৰ নেক্সট বছৰত হি -20% ৰিটাৰ্ণ সেই কনসিস্টেন্সি যোনটো কনসিস্টেন্সি বুলি কোৱা হয় হেতু যিমানে ভাল হয় আপোনাৰ ফাণ্ডটো স্কিমটো বা ফাণ্ডটো হিমানে ভাল বুলি গণ্য কৰা হয় নেক্সট হৈছে এক্সপেন্স ৰেশিও আপুনি যেতিয়া এটা মিউচুৱেল ফাণ্ড স্কিম কিনে তেতিয়া আপোনাৰ গোটেই ধনখিনি সেই ধনৰ কিছু শতাংশ যোনটো ফাণ্ড হাউস বা এসেট ম্যানেজমেন্ট কোম্পানী থাকে তেওঁলোকে নিজৰ কাৰণে এজ এ এক্সপেন্স ৰেশিও হিচাপে ৰাখে এই ধনটো তেওঁলোকে নিজৰ কৰ্মচাৰীক দৰমহা দিব অফিচৰ খৰচ বা অন্যান্য নিজৰ লাভৰ কাৰণে তেওঁলোকে বিনিয়োগ কৰে এক্সপেন্স ৰেশিওটো মিউচুৱেল ফাণ্ডৰ ওপৰত ফাণ্ডৰ ওপৰত ডিপেন্ড কৰে এটো 0.1% ৰ পৰা 4.5% বা অন্যান্য হ'ব পাৰে অৰ্থাৎ ইয়াৰ মানে কি আপুনি যদি 100 টকা যদি আপোনাৰ ফাণ্ডৰ এক্সপেন্স ৰেশিও 2% হয় আৰু আপুনি যদি 100 টকা ইনভেষ্ট কৰে তেতিয়া আপোনাৰ 2% তেওঁলোকে
এজ এ তেওঁলোকে সেই এছেট মেনেজমেণ্ট কোম্পানীটোৱে নিজৰ এক্সপেন্স বুলি হিচাপে লৈ ল'ব আৰু 98 টকাহে আপোনাৰ বিনিয়োগ কৰিব নেক্সট পইণ্ট হৈছে এক্সিট লোড আপুনি যেতিয়া মিউচুৱেল ফাণ্ড এটা বেচিব যায় তেতিয়া কোনো মিউচুৱেল ফাণ্ডে সেই যিমান চেল কৰিব তাৰ কিছু শতাংশ আপোনাৰ এক্সিট লোড হিচাপে কাটি লয় কিন্তু সাধাৰণতে এক্সিট লোডটো আজিকালি বহুত মিউচুৱেল ফাণ্ডতে নাই আৰু যদি এবছৰতকৈ কম সময়তে আপুনি যদি মিউচুৱেল ফাণ্ডটো বেচিব যায় তেতিয়াহে এক্সিট লোডটো থাকে সো এই গোটেইকেইটা পইণ্ট হৈছে মিউচুৱেল ফাণ্ড এটা ক্ৰয় কৰাৰ আগতে আপুনি মনত ৰখা উচিত নেক্সট হৈছে আপুনি ধৰি লওক ডিচাইড কৰিলে কোনোবা এটা ফাণ্ড কিনিব কিন্তু ফাণ্ডটো সেই যোনটো মিউচুৱেল ফাণ্ড ক'ৰ পৰা ক্ৰয় কৰিব তাৰ ওপৰতো ডিপেণ্ড কৰে বহুত কথাই ডিপেণ্ড কৰে আগৰ দিনত বা পুৰণি প্ৰজন্মৰ উপায় হৈছিলে মিউচুৱেল ফাণ্ড এটা কোনোবা এজেণ্ট বা বেংক আদিৰ জৰিয়তে ক্ৰয় কৰাটো কিন্তু আপুনি যদি কোনোবা এজেণ্ট বা ব্ৰকাৰৰ জৰিয়তে যদি মিউচুৱেল ফাণ্ড কিনিব যায় তেতিয়া তেওঁলোকে তাৰ এজ এ মিডলমেন হিচাপে তাৰ ওপৰতো কমিশ্যন খায় আৰু তেওঁলোকে সেই মিউচুৱেল ফাণ্ডটো যোনটো মিউচুৱেল ফাণ্ড হয়তো ডাইৰেক্ট মিউচুৱেল ফাণ্ড চেল নকৰে তেওঁলোকে ৰেগুলাৰ মিউচুৱেল ফাণ্ড চেল কৰে ৰেগুলাৰ মিউচুৱেল ফাণ্ডত যদি আপুনি দীঘল সময়ৰ কাৰণে চাই ৰিটাৰ্ণটো 1 পৰা 2% কম হয় সেইকাৰণে কেতিয়াও ৰেগুলাৰ মিউচুৱেল ফাণ্ড কিনিব নালাগে ডাইৰেক্ট মিউচুৱেল ফাণ্ডহে ক্ৰয় কৰা উচিত আৰু মিউচুৱেল ফাণ্ড আপুনি এজেণ্ট বা ব্ৰকাৰৰ জৰিয়তে কেতিয়াও নিকিনিব কাৰণ যিহেতু তেওঁলোকৰ কমিশ্যন থাকে সেইকাৰণে আপোনাৰ যোনটো ৰিটাৰ্ণ পাব সেইটো কমি যায় তো তাৰ সলনি আপুনি ডাইৰেক্ট মিউচুৱেল ফাণ্ড এটা ডাইৰেক্ট যোনটো ফাণ্ড হাউচৰ ৱেবছাইট অনলাইন কিনিব পাৰে বা অন্যান্য আজিকালি বৰ্তমান মাৰ্কেটত বহুত এপ বা ৱেবছাইট আছে যিবোৰৰ জৰিয়তে কিনিব পাৰে কেইটামান তেনেকুৱা ৱেবছাইট হৈছে ইটি মানি বা গ্ৰ' এপ বা পেটিএম মানি বা জেৰোধাৰ কইন এপ এইসমূহ আছে যিবিলাকত আপুনি যেতিয়া মিউচুৱেল ফাণ্ড তেওঁলোকৰ পৰা কিনে তেওঁলোকৰ কোনো কমিশ্যন নাথাকে বা অন্য হৈছে বা আপুনি মিউচুৱেল ফাণ্ডটো ডাইৰেক্ট সেই HDFC AMCৰ ৱেবছাইটৰ পৰা কিনিব পাৰে এতিয়া আমি চাম মিউচুৱেল ফাণ্ড এটা কেনেকৈ ৱেবছাইটৰ পৰা কিনিব পাৰে আপুনি যদি ভাবিছে HDFC কোনোবা এটা HDFC মিউচুৱেল ফাণ্ডৰ কোনোবা এটা ফাণ্ড কিনিব তেতিয়া আপুনি সেইটো ৱেবছাইটত গৈ HDFC ফাণ্ডৰ ৱেবছাইটত গৈ পেলাই এজ এ নিউ ইনভেষ্টৰ হিচাপে যদি আপুনি কেতিয়াও ইনভেষ্ট কৰা নাই তেতিয়া সেইটো ইনভেষ্টত গৈ ইনভেষ্ট কৰিব পাৰে বা যোনটো ফাণ্ড কিনিব পাৰে অন্যথা যদি আপুনি এজ এ নিউ ইনভেষ্টৰ যায় তেতিয়া আপুনি সেই ৱেবছাইটটোত পেন নাম্বাৰ ডেট অফ বাৰ্থ আৰু অন্যান্য আধাৰ কাৰ্ড ডিটেইলছ দি পেলাই আৰু বেংক একাউণ্টৰ ডিটেইলছ দি পেলাই সেই ফাণ্ডটো কিনিব পাৰে কিন্তু ইয়াত এটা অসুবিধা হৈছে যে ডাইৰেক্ট ৱেবছাইটৰ পৰা কিনা এটা অসুবিধা হৈছে আপুনি যদি HDFC ৱেবছাইটত যায় অকল HDFC ফাণ্ডসমূহে কিনিব পাৰিব আপুনি এক্সিছ বা অন্যান্য ফাণ্ড হাউচৰ ফাণ্ড কিনিব নোৱাৰিব এইটো এটা আৰু যদি আপুনি মাল্টিপল মিউচুৱেল ফাণ্ড কিনে তেতিয়াহ'লে আপুনি প্ৰত্যেক মিউচুৱেল ফাণ্ডৰ কাৰণে প্ৰত্যেক বেলেগ ৱেবছাইটত যাব লাগিব আৰু কেনেকৈ ট্ৰেক কৰিব লাগিব সেইকাৰণে এইটো এটা প্ৰব্লেম হৈছে ডাইৰেক্ট ৱেবছাইটৰ কিনাৰ পৰা তো ইয়াৰ সলনি আপুনি যোনটো যিবিলাক এপ আছে যেনেকৈ অলৰেডি মই মেনশ্যন কৰিছোঁ গ্ৰ' এপ বা ইটি মানি সেইসমূহৰ জৰিয়তে কিনিব পাৰে মই যদি এইটো ইটি মানি এপত যাওঁ ৱেবছাইটটোত যাওঁ চ' ইটি মানি বা গ্ৰ' ৱেবছাইটটোতো তেওঁলোকেও একো কমিশ্যন নলয় চ' আপুনি ইয়াৰ পৰা ডাইৰেক্ট মিউচুৱেল ফাণ্ড কিনিব পাৰে মই যদি ইটি মানি ৱেবছাইটটোত যাওঁ আৰু এইটোতে ইনভেষ্টমেণ্ট ছেকশ্যনত গৈ এক্সপ্ল'ৰ মিউচুৱেল ফাণ্ড কৰোঁ এক্সপ্ল'ৰ মিউচুৱেল ফাণ্ড কৰোঁ তাত গোটেইখিনি মিউচুৱেল ফাণ্ড আপুনি ইয়াত চাব পাৰে গোটেই মিউচুৱেল ফাণ্ডখিনি আহি যাব বাই মাৰ্কেট কেপ কেনেকুৱা লাৰ্জ কেপ মিড কেপ লাৰ্জ এণ্ড মিড কেপ মাল্টি কেপ ফাণ্ড ফ'কাছ ফাণ্ড অন্যান্য যোনটো আপুনি কিনিব বিচাৰে সেইটো কিনিব পাৰে ধৰি লওক আপুনি ভাবিলে আপুনি লাৰ্জ কেপ মিউচুৱেল ফাণ্ড এটা কিনিব তো আপুনি যদি লাৰ্জ কেপত ক্লিক কৰে ইয়াত গোটেই যিবিলাক AMC আছে গোটেই ফাণ্ডখিনি দেখুৱাই দিব আৰু তাৰ আৰু যিবিলাক কেৰেক্টাৰিষ্টিক্স বা যিবিলাক পইণ্ট আমি আগতে ডিছকাছ কৰিছোঁ সেইখিনি দেখুৱাই দিব ধৰি লওক মই এইটো এক্সিছ ব্লু চিপ ফাণ্ড ক্লিক কৰোঁ তেতিয়া আপুনি যদি তললৈ চাই ইয়াত গোটেইখিনি স্কিম ডিটেইলছখিনি দেখাই দিব ইয়াৰ ইটি মানি কমিশ্যন মই যিহেতু অলৰেডি ডিছকাছ কৰিছোঁ নীল মানে একো ইয়াত কমিশ্যন ইটি মানি আপোনাৰ পৰা নলয় আৰু এক্সপেন্স ৰেচিঅ' যোনটো মই ডিছকাছ কৰিছোঁ যে
হয়তো হৈছে 0.47% অৰ্থাৎ আপুনি যদি 100 টকা ইনভেষ্ট কৰে তাৰ around 50 পইচা তেওঁলোকে নিজৰ যোনটো AMC এই এক্সিছে হয়তো আপোনাৰ এজ এ এক্সপেন্স ৰেশিও হিচাপে ল'ব এক্সিট লোড হৈছে 1% আপুনি যদি ইয়াত ক্লিক কৰে যদি 12 মাহৰ ভিতৰতে আপুনি যদি সেই মিউচুৱেল ফাণ্ডটো সেল কৰে তেতিয়া আপুনি 1% এক্সিট লোড দিব লাগিব আৰু যদি লক ইন পিৰিয়ড এটো যেহেতু এটা ব্লু চিপ ফান্ড হয় তাৰ লক ইন পিৰিয়ড নো লক ইন ইয়াৰ অৰ্থ আপুনি যদি আপুনি মিউচুৱেল ফাণ্ডটো যেতিয়াই মন যায় তেতিয়াই বেচিব পাৰে অৰ্থাৎ আপুনি যদি আজি কিনিছে যদি এসপ্তাহৰ ভিতৰতে বেচিব খোজে তেতিয়াও বেচিব পাৰিব তাত একো লক ইন পিৰিয়ড নাথাকে এই ফান্ডটো কিমান বছৰ ধৰি মাৰ্কেটত আছে সেই বিষয়ে ইয়াত চাব পাৰে এটো ষ্টাৰ্ট হৈছিল 2013 চনত আৰু এটো 9 বছৰ ধৰি মাৰ্কেটত আছে আৰু ইয়াৰ বেঞ্চমাৰ্ক এই যোনটো মিউচুৱেল ফান্ড হয়তো কিহৰ ওপৰত বেঞ্চমাৰ্ক এটো S&P BSE 100 মানে ইন্ডিয়াৰ মাৰ্কেট ক্যাপ হিচাপে টপ যোনটো 100টা কোম্পানী আছে তাৰ ওপৰত ভিত্তি কৰি ইয়াৰ পাৰফৰম্যান্স চোৱা যায় আৰু যোনটো AUM বা এসেট আন্ডাৰ ম্যানেজমেন্ট হয়তো হৈছে 35000 কোটি টকা অৰ্থাৎ এইটো যোনটো ফান্ডত আছে হেতুত 35000 কোটি টকা ইনভেষ্টমেন্ট মানুহ যোনবিলাক ইনভেষ্টৰ আছে হেতু ইনভেষ্ট কৰিছে আৰু যদি এইটো ফান্ডৰ পাৰফৰম্যান্স চাও যোৱা 5 বছৰত এই ফান্ডটোৱে বছৰি 22% ৰিটাৰ্ণ দিছে আৰু যোনটো আৰু যদি প্ৰথমৰ পৰা আপুনি যদি ইনভেষ্টমেন্ট চাই তো হয়তো হ'ব around 18% আপুনি তাৰ যদি মান্থলি SIPও চাব পাৰে বা লামসামও চাব পাৰে লামসাম যদি চাই 17 এই যোনটো ইয়াত যদি চাই দুটা গ্ৰাফ আছে এটা হৈছে বেঞ্চমাৰ্ক যোনটো S&P BSE 100 আছে হয়তো যদি চাই তাতকে সদায় বেঞ্চমাৰ্কতকে এইটো ফান্ডৰ পাৰফৰম্যান্স বেছি তো এই গুটেইখিনি পইণ্ট চাই আপুনি হয়তো ফান্ডৰ বিষয় এটা থুলমূল আইডিয়া ল'ব পাৰে বা তাৰ ফান্ডৰ পাৰফৰম্যান্স কেনেকুৱা তাৰ ৰিস্ক ফেক্টৰ কেনেকুৱা বা তাৰ যোনটো ফান্ড ম্যানেজাৰ হয় তেওঁ কোন হয় বা সেই ফান্ডটোৱে কোন কেটা ষ্টকত মেইনলি ইনভেষ্ট কৰিছে সেই বিষয়ে জানিব পাৰে আপুনি যদি চাই এই ফান্ডটোৱে এই স্কিমটোৱে ইনফোসিসত 10% বাজাজ ফাইনেন্সত 9% ICICI বেংকত 9% এনেকে গুটেইখিনি ডিটেইলছ আপুনি গুটেই হোল্ডিংছ খিনি চাব পাৰে বা এই ফান্ডটোৰ লাৰ্জ কেপত কিমান শতাংশ ইনভেষ্ট আছে মিড কেপত কিমান শতাংশ ইনভেষ্ট আছে তাৰ হলনে আপুনি যদি অন্যান্য মিউচুৱেল ফাণ্ডৰ লাৰ্জ কেপ মিউচুৱেল ফাণ্ডৰ লগতো পাৰফৰম্যান্স চাব পাৰে তাৰ ৰেটিং আছে গুটেইখিনি আপুনি গুটেই ডিটেইলছ খিনি ইয়াত গৈ পেলাই চাব পাৰে আৰু ডিসাইড কৰিব পাৰে এই ফান্ডটো কিনিব না নিকিনে তাৰ পিছত যদি আপুনি ধৰিলে ডিসাইড কৰে তেতিয়া আপুনি ইয়াত ইনভেষ্টমেন্টত কিমান SIP কৰিব না লামসাম কৰিব তাৰ ওপৰত নিৰ্ভৰ কৰি হয়তো ধৰিলে মই 5000 টকা এটা মিনিমাম ইনভেষ্টমেন্ট লাগে তো হয়তো গৈ পেলাই ইনভেষ্ট কৰিব পাৰো ইনভেষ্ট কৰা তো মই যদি লামসাম যদি দিও 5000 টকা এটা মই যদি কৰো তেতিয়া ইনভেষ্ট নাও ক্লিক কৰিলে তেতিয়া আপুনি লগ ইন কৰিব লাগিব আৰু পেন ডিটেইলছ আৰু অন্যান্য ডিটেইলছ টুনো দি পেলাই আপুনি ইনভেষ্ট কৰিব পাৰে আন এটা এপ হৈছে গ্ৰো এপ হয়তো সিমিলাৰ ধৰণে আপুনি স্টক মিউচুৱেল ফাণ্ডৰে ফান্ড কিনিব পাৰে ইয়াতো একেই সিমিলাৰ কথা ইয়াত আপোনাৰ পেন ডিটেইলছ বা বেংকৰ ডিটেইলছ দিব লাগিব কিন্তু ইয়াতো কোনো ধৰণৰ কমিশন নাথাকে সেই কাৰণে আৰু ইয়াত সকলো ধৰণৰ মিউচুৱেল ফান্ড কিনিব পাৰে তো শেষত সো এই কেটাই হৈছে মেইন পইণ্ট মিউচুৱেল ফান্ড কিনাৰ আগতে আপুনি এটা কথাৰ পইণ্টত মন কৰিব লাগে যে ফান্ডৰ পাৰফৰম্যান্স কেনেকুৱা আপুনি অকল ডাইৰেক্ট মিউচুৱেল ফান্ড কিনিব আৰু যেহেতু কমিশন ডাইৰেক্ট মিউচুৱেল ফান্ডত কমিশন নাথাকে সেই কাৰণে তেনেকুৱা ওয়েবসাইট বা এপৰ জৰিয়তে কিনিব য'ত আপোনাৰ ডাইৰেক্ট মিউচুৱেল ফান্ড বেচে কিন্তু আপুনি যদি বেংকৰ পৰা কিনিব যায় তেতিয়া হলে সেই তেওঁলোকে ডাইৰেক্ট মিউচুৱেল ফান্ড নেবেছে তেওঁলোকে কমিশন ৰাখে যেহেতু বেংক আৰু মিউচুৱেল ফান্ড বেলেগ কোম্পানী হয় ধৰিলো HDFC মিউচুৱেল ফান্ড কিনিব গৈছে HDFC বেংকতে কিন্তু HDFC বেংক আৰু HDFC AMC যোনটো বেলেগ কোম্পানী হয় আৰু তেওঁলোকে HDFC বেংকৰ পৰা যদি মিউচুৱেল ফান্ড HDFC মিউচুৱেল ফান্ড কিনে তেওঁলোকে তাৰ কমিশন ৰাখে তো সেই কাৰণে আপুনি যিমান পাৰে সিমান মানে ডাইৰেক্ট মিউচুৱেল ফান্ড কিনিব ধৰিলক এনেকুৱা এপৰ পৰা বা ওয়েবসাইটৰ পৰাও কিনিব পাৰে হয়তো আপোনাৰ পৰা আপুনি কিমান সহজে মানে আপোনাৰ ওপৰত ডিপেন্ড কৰে আপুনি যোনটো নিজৰ সুবিধা অনুযায়ী কিনিব পাৰে
চ' এইকেইটাই হৈছে ইম্পৰ্টেণ্ট কথা ধন্যবাদ আৰু আপোনালোকে যদি আমাৰ চেনেলটোৰ ভিডিঅ'সমূহ চাই কিবা শিকিব পাৰিছে বা নতুন কথা শিকিব পাৰিছে আমাৰ চেনেলটোক লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আপুনি যদি ভৱিষ্যতে অন্যান্য কি বিষয়ত টপিক মই আলোচনা কৰাটো বিচাৰে সেইসমূহ কমেণ্ট ছেকশ্যনত জনাব ধন্যবাদ